মেইন টাউনৰ মাজেদি যাওঁ কক পানী ওলাই যোৱা ইটো আমাৰ অভায়পুৰী আমাৰ ঘৰৰ বেক সাইডে আমাৰ অভায়পুৰী আমাৰ মৰাকুজিয়া য'ত নেকি মই সৰুৰ পৰা মই ক্লাছ টেনত থাকাতে 93 কথা আমাৰ ইটো পাৰ্টত মোটামুটি 30-40 নাও আহি ৰখিছিল য'ত নেকি সেই নাওখিনিৰ পৰা কমপ্লিট ব্যৱসায়ৰ সামগ্ৰী ধান চাউল যি আছে যিবিলাক শাক চব্জি যিবিলাক আহে কমপ্লিট আমাৰ ইটো পাৰ্টতহে নামিছিল বজাৰৰ কাৰণে এতিয়া যিখিনি দৃশ্য দেখা পাইছোঁ মানে লাহে লাহে গোটেই চাইডখিনি আপোনাৰ দখল হৈ গৈ আছে আৰু এতিয়া অলপ বৰষুণ হ'লে আমাৰ চোতালত পানী আহিব আহে আৰু যোৱাবাৰো সেনেকুৱা হৈছে অলপ বৰষুণতে পুৰা পানী আহি গৈছে চোতালত বেদখল হৈছে নেকি বেদখলটো মানে এইটো একচুৱেলি চৰকাৰে চাব লাগে বেদখলটো হৈছে আৰু চকুৰ আগত যিখিনি দেখা পাইছোঁ মানে 40-50 ফুট নাও যিবিলাক ঘূৰিছিল সেইবিলাকতো সম্ভৱেই নহয় এতিয়া ইয়াতে ৰখা মানে ৰাখি দিয়াৰ আৰু বেদখল অজস্ৰ হৈছে একমাত্ৰ ৰাস্তা পানী যোৱা আৰু এইটোতো হয় একমাত্ৰ আমাৰ এইখনে মৰাকুজিয়াখনে একমাত্ৰ অভায়পুৰীৰ পানীখিনি ওলাই যোৱাৰ একমাত্ৰ ৰাস্তা আৰু ভৱিষ্যতত কি হয় গম নাপাওঁ আৰু বৰ্তমান কি ৰূপত মৰাকুজিটো দেখা যায় আগততো আমি পানী দেখা পাইছিলোঁ এই সময়তো নদীত পানী আছিল বৰ্তমানতো এখন নালা ড্ৰেইনহেন হৈ গৈছে আৰু ড্ৰেইন বুলি ক'ব পাৰি মানে চহৰৰ মাজেৰে অসুবিধা হয় নেকি বানপানীতো যথেষ্ট অসুবিধা হয় কৃত্ৰিম বানপানী যেতিয়া তেতিয়া অলপ বৰষুণ হ'লে পানী অলপ বৰষুণ হ'লে পানী তেতিয়া বিশাল ৰূপ লয় আৰু মানুহৰ ঘৰত সোমায় আমাৰ ঘৰত যোৱাবাৰ সোমাইছে চাৰিওকাষে বিল্ডিংটো আৰু কি ক'ম দেখিলে নিজকে লাজ লাগে যে আমি ক'ত আছিলোঁ আৰু ক'ত আছোঁ এইখিনিয়ে বাৰু কওকচোন আমাৰ বাবা জেঠা জীয়াই থকা আমোলত বৰ্তমান কুজিয়াখনৰ চাৰিওফালে যিবিলাক ঘৰ দুৱাৰ দেখা গৈছে এই ঘৰ দুৱাৰ তেতিয়া নাছিল আৰু বহল আছিল পানী আছিল আৰু মা পানী ঠাই আছিল বহু দূৰৰ পৰা নৌকা থৌকা আহি ইয়াতে মানে ই হৈছিল আৰু এই আমাৰ অভায়গিৰি বজাৰত এই কাঠাল চেঠাল হাবি জাবি বহুত নাৱদি আহিছিল এতিয়া মানে বহুত বেদখল হৈছে নেকি এতিয়া বহুত বেদখল মৰাকুজিয়াত মৰাকুজিয়া আগৰ যেতিয়া আছিল এই ৰাস্তাৰ মানে পাৰলৈকে ৰাস্তাৰ চাইডলৈকে পানী হা মানে আপোনাৰ ক'ব গ'লে 12 মাহ পানী আছে এতিয়া মানে অলপমান এতিয়া পানী নাই ঘৰ বিল্ডিং জেগা এই বিল্ডিং হৈ গ'ল গতিকে আগৰ যেতিয়া চিনাৰী সেই চিনাৰীটা আপোনাক এতিয়া অলপমান বৰষুণ দিলে বাৰিষাত বানপানী হয় নেকি হয় অলপ আমাৰ ঘৰ দুৱাৰত পানী আগতেতো হোৱা নাছিল এতিয়া কিয় হয় বানপানীটো এইটো মানে পানীটো ওলাই যাব নহয় চব বেদখল হৈছে তাৰ কাৰণে অলপতে বানপানী হ'ল।